নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে। স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এয়া হ'ল মৰাণ STCৰ সমীপত থকা আমাৰ ৰবিদাৰ পান শ্বপ। ইয়াত জেৰক্স আৰু মোবাইলৰ বহুত কাম হয়, বহুতে চিনি পায়। মই ওচৰে পাঁজৰে অকণমান দেখুৱাই দিছোঁ। লগত আছে আপোনাৰ লাংচিমা ইলেক্ট্ৰিক শ্বপ। ইয়াত আপোনালোকে এতিয়া বিশেষকৈ যিখিনি উজালা গেছৰ কাম হৈ আছে তাৰ ফৰ্ম ইয়াত পাব, আপোনালোকে যোগাযোগ কৰিব। ডিছক্ৰিপশ্যনত মই তেখেতৰ মোবাইল নম্বৰ দি দিম। আৰু ইয়াত জিঅ' চিম বিভিন্ন ধৰণৰ, এয়াৰটেল হওক জিঅ' হওক, আৰু বিজুলী বিল সংগ্ৰহ কৰা হয়। ইয়াত বহুত ফেচিলিটি পাব, অল ইন ওৱান, অনলি ওৱান শ্বপ। আৰু আপোনালোকে যোগাযোগ কৰিব, ভিডিঅ'টো বেছি দীঘল নকৰোঁ, মই ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।